জয় জয়তে সমূহ অসমবাসী ৰাইজলৈ আগন্তুক ৰঙালী বিহুৰ হিয়া ভৰা উলগ যাচিছো। মই আজি আপোনালোকৰ আগত দুই এচাব ঢোল বাদ্য পৰিৱেশন কৰিবলৈ লৈছো মোৰ দেউতাৰ অনুৰোধ ক্ৰমে। এয়া মই আপোনালোকৰ আগত ঢোল বাদ্য আৰম্ভ কৰিছো। এয়া স্বৰ্গীয় নবীন কছাৰী আৰু মোৰ পিতা শ্ৰী অজিত ওজাৰ সেই চনপনে মই ইয়াৰ ঢোলৰ হাত আগবঢ়াইছো। Oh,
Yeah.